ডিব্ৰুগড় টিংখাঙত মহিলাৰ ৰহস্যজনক মৃত্যুৰ মৃত গৰ্ভৱতী মহিলাগৰাকীৰ নাম কংকনা বৰবৰুৱা নিশা পৰিয়ালৰ লোকলৈ আত্মহত্যা কৰা বুলি বাৰ্তা কিন্তু এই কথা মানি লোৱা নাই মাতৃগৃহৰ পৰিয়ালে পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ দহ মাহৰ সন্তান সম্ভৱা আছিল মহিলাগৰাকী ৰাজগড়ৰ ভালুকমৰা গাঁৱত সংঘটিত হৈছে এই ঘটনাটো এটা শোকাবহ ঘটনা সংঘটিত হয় নিশা পৰিয়ালৰ লোকলৈ আত্মহত্যা কৰা বুলি বাৰ্তা প্ৰেৰণ কৰিছিল এটা শোকাবহ ঘটনা সংঘটিত হৈছে পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ দহ মাহৰ সন্তান সম্ভৱা আছিল মহিলাগৰাকী ৰাজগড়ৰ ভালুকমৰা গাঁৱত এই ঘটনা সংঘটিত হৈছে মই আজি কালি দেৰিকৈ যোৱাৰ কাৰণে তেখেতক অলপ খং উঠিলে হয় তাৰপৰা মোক অলপ কিবা কিবি ক'লে আৰু মই একো নক'লোঁ আৰু লগতে ভাত পানী খালোঁ মেলিলোঁ তেখেতে শুব ল'লে তাৰ মই বাথৰুম যাওঁ বুলি ক'লোঁ বাথৰুমলৈ যোৱা ঘূৰি আহোঁতেই দুবছৰ হয় মই দেৰিকৈ যোৱাৰ কাৰণে মানে কালি দেউতাক গৈছিলে ঘৰলৈ দেউতাক লগ নাপোৱাৰ কাৰণে তেখেতে অলপ খং উঠিলে তেখেতে মোৰ ছোৱালী কংকনা আজি তেওঁ প্ৰায় নিশা 11:40-11:50 বজাত মানে শাহুৱেকে ফোন মোৰলৈ ফোন কৰে মোৰ মিছেছলৈ ফোন কৰি জনায় যে তেওঁ মানে কংকনাই কিবা এটা খালে খাই মানে তেওঁ ডেট নাই বুলি কৈছে তাৰপৰা আমি প্ৰায় আমি 12:40 আমি ঘৰৰ পৰা ওলাইছোঁ ইয়াত মেডিকেল তেখেতলোকে তেতিয়া পালেহি ইয়াত দেখিছোঁ তেওঁ অলৰেডি ডেটেই শুনামতে ঘৰতেই ডেট তাৰপিছত আমাৰ আমি প্ৰত্যক্ষকৈ দেখিলোঁ যে তেওঁলোকে মানে ঘৰলৈ নিবলৈ বিচাৰিছিলে ডেড বডি তেতিয়া মানে আমি প্ৰত্যক্ষকৈ দেখিলোঁ যে তেওঁৰ ডিঙিত এটা আঘাত হৈছিল খাই কাজিয়া মানে প্ৰায় মদ পানী খাই যায় বুলি কোৱা শুনো ঘৰত কেতিয়াবা কয় মদ পানী খাই আজি এনেকৈ টকাটকি হৈছিলে কিবা এটা হৈছিলে সেইখিনি হয় আৰু বিয়া আপোনাৰ 20 লকডাউনত এতিয়া তাই গৰ্ভৱতী হয় তাই মানে ডেলিভাৰী আছিলে আৰু বেছিদিন নাছিলে ভাদ মাহতে মানে ভাল হ'বলগীয়া হৈছে তেওঁৰ পৰিকল্পিতভাৱে তেওঁ হত্যা কৰিছে আমাৰ সেইটোৱে সন্দেহ নহ'লে ডিঙি চিনৰ কিহৰ আঘাত হ'ব আৰু সেইজনী মানুহ এতিয়াতো তেখেতলৈ ইয়াত কোৱা মতে কৈছে বোলে তাই বোলে নিজে আত্মহত্যা কৰিছে ভেণ্টিলেটৰত সেইজনী মানুহ কেতিয়াও সম্ভৱ নহয় যে সেইজনী মানুহ ভেণ্টিলেটৰ ওপৰত উঠিবলৈ আমি ইয়ালৈ সেই কথাটো গম পালোঁ তেওঁলোকক সুধিছিলোঁ কেনেকৈ কি হ'ল ঘটনাটো সম্পূৰ্ণ মানে জানিব বিচাৰিছিলোঁ তেওঁলোকে ক'লে ল'ৰাটোৱে পানী চানি খাই বৈ প্ৰায় 9:30 বজাত আপোনাৰ তেজ এই ইলেক্ট্ৰিচিটি বোৰ্ডৰ পৰা মানে তেওঁ ঘৰলৈ গৈছিলে আৰু ঘৰলৈ গৈ মেলি মানে কিবা এটা কাজিয়া লাগিলে বুলি কৈছে কি কাজিয়া লাগিলে নাজানো কাজিয়া লগাৰ পিছত মানে ল'ৰাটোৱে তেওঁ গ'লগৈ মানে বাথৰুমত গা ধুবলৈ গ'লগৈ আৰু মানুহগৰাকী মানে ঘৰৰ ভিতৰত থাকিলে পিছত আহি দেখিছে বোলে ভেণ্টিলেটৰত উঠি মানে কি হ'ল কাপোৰে মানে চিপ জৰি লৈ পিনে বোলে উৰমি আছে অঁ তেনেকৈ বুলি মানে কথা খাই মানে আমাক ইয়াত উনুকি আছিলে এতিয়া আমি ধৰিলোঁ যে আপোনালোকে কেলে খুলিলে যদি লাগি আছিলে আপোনালোকে আইনৰ ব্যৱস্থা ল'ব লাগিছিলে মেলিব লাগিছিলে আপোনালোকে কেলে খুলি আনিলে সেইখিনি কৈছোঁ আৰু পিছত আমি এতিয়া লক্ষ্য কৰিছোঁ ডিঙিটোত মানে আপোনাৰ ৰছীয় চিন আছে আৰু যদি কাপোৰৰ যদি চিন থাকিলেহেঁতেন কাপোৰৰ চিন যদি ডিঙিত মানে যদি আত্মহত্যা কৰিলেহেঁতেন কাৰণ কাপোৰৰ মানে সেইটো দাগ ডিঙিত মানে বেলেগ ধৰণৰ থাকিলেহেঁতেন আৰু ৰছীয় দাগটো সম্পূৰ্ণ মানে কি হ'ল ৰছীয়ে যে আত্মহত্যা কৰিছে বুলি মানে কি হ'ল তেওঁলোকে যে তাক মাৰিছে সেই কথাটো আমি মানে গম পাইছোঁ যে ৰছীয় দাগটো থকাৰ কাৰণে আৰু তেওঁ মানে কি তেওঁলোকে কি হ'ল প্ৰথমতে মানে যেতিয়া খবৰ দিছিলে খবৰ দিওঁতে কৈছে দৰৱ খাই বোলে দৰৱ খালে আহকচোন বোলে আপোনালোকে বোলে চাই যাব কিন্তু মানুহগৰাকী বোলে একেবাৰে বোলে একেবাৰে বোৱাৰীজনী একেবাৰে নাইকিয়াই হ'ল বুলি ইয়াতে তথাপিও আহক তেনেকৈ বুলি কৈছে কিন্তু ঘটনাটো এনেই তেওঁলোকৰ ঘটনাটো বোলে প্ৰায় 9:30-10 বজাতে ঘটনাটো খবৰ কৰিছে মানে প্ৰায় 11:12 বজামানত মানে খবৰ কৰিছে তেওঁলোকে দেখিছোঁ যিখিনি মানে এতিয়া সেইকাৰণে আমি ভাবিছোঁ তেওঁক যে নিশ্চয় আৰু ভাল তেওঁ ভাল হ'বলৈ আছিলে ভাল হ'বলৈ এইটো ক্ষেত্ৰত খুব আৰু 10 দিনমান মানে থকাখিনি তাই মানে ভাল হ'লহেঁতেন মানে আৰু তেনেকুৱা অৱস্থাত যেতিয়া মাৰিছে মৰাৰ লগে লগে আমি ভাবিছোঁ আৰু সেইজনী ছোৱালী অন্তত মৰে কি হ'ল তেনেকুৱা ধৰণৰ মানে হেৰি ছোৱালী নহয় যে খং ভাৱ থকা মেলা কিছুমান ছোৱালী হয় খং ভাৱ থাকিলে মেলিলে কিবা এটা হ'লে